মাথাউৰি ভাঙি গৈ আছে সকলো সাবধান হওক পুনৰ ভাগিল নগাঁও ৰক্ষা কবচ আমাৰ সকলো সম্মুখৰ সাকিয়া পাপৰি আমি এক্সক্লুসিভ নিছাংখনে খুৱাইছো সা মঠৰ কিনে খুৱাইছে পাপৰি আমি দেখুৱাইছো এক্সক্লুসিভ নিছাংখন নিস্তিত সম্ৰষ্ট উঠি গল হাতিমুৰা মঠাউৰি বৃহৎ অংশ পুনৰ কাল ৰূপ ধৰিছে কলঙে অমনোযোগিতা জলসম্পদ বিভাগৰ আৰু অদূৰদৰ্শিতাৰ ফলতে কিন্তু আজি কলিয়াবৰবাসীৰ ৰাইজে এনেকুৱা ধৰণৰ পৰিৱেশৰ সন্মুখীন হ'ব লগা হৈছে কলঙৰ মুখেৰে হুৰা হুৰে বৈছে পানী ভয়ংকৰ বানৰ আশংকাত ত্ৰস্তমান নগাঁওবাসী কলিয়াবৰ আৰু জখলাবন্ধাকে ধৰি মধ্য অসমত ভয়ংকৰ বানৰ আশংকা ৰাইজৰ প্ৰচণ্ড ক্ষোভ চৰকাৰৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ আজি কলঙৰ সুইচ গেটত বিসংগতি 20 কোটি টকাৰ ওপৰৰ টকাত তেওঁলোকৰ জেড ইঞ্জিনিয়াৰ্ছে কাম কৰিছে কামত গাফিলতি প্ৰশ্ন হৈছে কিয় ভাগিল হাতিমুৰা মঠাউৰি কাৰ ভুলৰ বাবে ভাগিল মঠাউৰি মঠাউৰি মেৰামতিত গাফিলতি হৈছিল নেকি নে সুইচ গেট নিৰ্মাণত হৈছিল গাফিলতি নে কফৰ ডেম কাটি দিয়াটোৱে কাল হ'ল কলংপৰীয়া ৰাইজৰ বাবে ৰাইজৰ অভিযোগ সুইচ গেট নিৰ্মাণৰ গাফিলতিৰ বাবে ছিগিল হাতিমুৰা মঠাউৰি আমাৰ সকলো সম্মুখৰ চাকিয়া পাপৰি আমি এক্সক্লুসিভ নিছাংখনে খুৱাইছো চাওক মঠাউৰি কিনে খুৱাইছে পাপৰি আমি দেখুৱাইছো এক্সক্লুসিভ নিছাংখন নিস্তিত সম্ৰষ্টৰ সন্মুখত চাওক নিৰ্মাণ সম্পূৰ্ণ নহওঁতে সুইচ গেট খোলাৰ বাবে মঠাউৰি ভগাৰ অভিযোগ ৰাইজৰ উল্লেখযোগ্য যে কলং পুনৰুজ্জীৱিত প্ৰকল্পৰ অধীনত হাতিমৰা মঠাউৰিত নিৰ্মাণ কৰি থকা হৈছিল এখন সুইচ গেট স্লুইচ গেট নিৰ্মাণ কৰিবলৈ এটা কফাৰ ডেম নিৰ্মাণ কৰি লোৱা হৈছিল মঠাউৰিৰ এটা অংশত কিন্তু যোৱা 21 জুনত মুখ্যমন্ত্ৰী কলিয়াবৰলৈ যাওঁতে কফাৰ ডেমটো জে চি বি লগাই কাটি দিয়া হৈছিল লগতে স্লুইচ গেটৰ দুখনমান গেটো খুলি দিয়া হৈছিল কলঙেৰে পুনৰ পানী বৈ থকাৰ দৃশ্য দেখুৱাবলৈকে এই কাম কৰা হৈছিল কিন্তু ৰাইজৰ অভিযোগ নিৰ্মাণ সম্পূৰ্ণ নোহোৱাকৈয়ে কেৱল মুখ্যমন্ত্ৰীৰ বাহ বাহ লোৱাৰ লোভতে কফাৰ ডেম কাটি স্লুইচ গেট খুলি দিয়াটোৱে কাল হ'ল হাতিমুৰা মঠাউৰিৰ বাবে হিমন্ত বিশ্ব শৰ্মাক বুৱতী কলং দেখুৱাবৰ বাবে জলসম্পদ বিভাগে আপোনালোকে যদি চাই সেই যিটো বান্ধ আছিল অস্থায়ী বান্ধ নিৰ্মাণ কৰিছিল সেই বান্ধটো কাটি দিছিলে কাটি পেলাই ইয়ালৈ পানী বোৱাবৰ কাৰণে এটা ব্যৱস্থা কৰিছিলে কিন্তু সেই তাৰ পিছৰ পৰাই সুইচ গেটৰে অনিয়ন্ত্ৰিতভাৱে পানী ববলৈ আৰম্ভ কৰিছিল আৰু সেই যি আৰম্ভ কৰিছিল আজি এয়া শেষ হৈছে কিন্তু মন্ত্ৰী তথা কলিয়াবৰৰ বিধায়ক কেশৱ মহন্তই কোনো পথ্যে মানি নলয় স্লুইচ গেট নিৰ্মাণৰ গাফিলতি মঠাউৰি নিৰ্মাণত ঠিকাদাৰৰ গাফিলতি হোৱা বুলিও মানি নলয় মন্ত্ৰী মহন্তই মন্ত্ৰীৰ দাবী মঙলবাৰে পুৱা 9 বজাত তেওঁ মঠাউৰি পৰিদৰ্শন কৰিছিল আৰু তেতিয়া মঠাউৰি ভঙাৰ কোনো লক্ষণ নাছিল কিন্তু মন্ত্ৰী মহোদয়ে পিঠি দিয়াৰ পিছতে হাতিমুৰাত ঘটিল অঘটন মানে এতিয়া মঠাউৰিটো চব জেগাতে ভাগি আছে মঠাউৰিটোৰ ভগাটোৰ ক্ষেত্ৰত ক'ত টেকনিকেল যদি কথা আছে এতিয়া যদি সুইচ গেটখন ভাঙিলেহেঁতেন আমি ক'লোহেঁতেন যে নতুনকৈ বনাইছে কিবা তাত ডিফেক্ট থাকি গ'ল সেইকাৰণে ভাঙিছে গতিকে মাথাউৰিৰ ষ্ট্ৰেংথটো পূৰা আছিল তাৰপিছত মাথাউৰিটো কেনেকৈ ভাগিল সেই বিষয়টো নিশ্চয় ইয়াৰ ইনকোৱাৰী হ'ব কিন্তু জানিব পৰা মতে 21 জুনৰ পৰা বন্ধ থকা স্বত্তেও সুইচ গেটেৰে পানী সোমাই আছিল সোমবাৰে কলিয়াবৰ আছুৰ এটা দলে সুইচ গেট পৰিদৰ্শন কৰিও বিসংগতিৰ অভিযোগ তুলিছিল সুইচ গেট নিৰ্মাণকাৰী ঠিকাদাৰ প্ৰতিষ্ঠান জেড ইঞ্জিনিয়াৰ্ছক তদন্তৰ আওতালৈ আনিবলৈ দাবী কৰিছিল ছাত্ৰ সন্থাই ছাত্ৰখনে আকৌ কৈছে ইয়াৰ উচিত ব্যৱস্থা হওক জেড ইঞ্জিনিয়াৰ্ছক ব্লেক লিষ্টেড কৰক আৰু ইয়াৰ কিন্তু কলিয়াবৰবাসী ৰাইজক ইয়াৰ পৰা পৰিত্ৰাণ পাব পৰাকৈ অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰক আছুৱে নহয় সোমবাৰে সুইচ গেটখনৰ কাৰিকৰী বিসংগতিৰ কথা কৈছিল নগাঁও জলসম্পদ বিভাগৰ এগৰাকী বিষয়ে প্ৰজেক্ট ভাঙি যোৱা নাই মানে এইটো মানে ৰাস্তা যিটো আছে এতিয়া ৰুটকাম এম্বেংকমেণ্ট হৈ গ'ল আৰু সেইটোহে হঠাৎ শ্লাম ডাউন হৈ বহি গৈছে কোনো মানে উপায় কি আছে এতিয়া পানীটো অকণমান নামিলে আমি এতিয়াও তথাপি জিঅ' বেগ মাৰি অলপমান তাৰ ফৰ্চটো কমাব পাৰি নেকি চাম উল্লেখযোগ্য যে হাতিমুৰা সুইচ গেট 20 কোটি টকাৰে নিৰ্মাণ কৰিছে গুৱাহাটীৰ জেড ইঞ্জিনিয়াৰ্ছ নামৰ এটা কোম্পানী মঙলবাৰে মঠাউৰি ভঙাৰ পিছত স্থানীয় লোকৰ দাবী ব্লেক লিষ্টেড কৰিব লাগে জেড ইঞ্জিনিয়াৰ্ছক জেড ইঞ্জিনিয়াৰ্ছৰ এতিয়া ঠিকাদাৰ ৰাজীৱ আহমেদ হাজৰিকা ক'ত আছে গুৱাহাটীৰ বিলাহী অট্টালিকাত থাকি কলিয়াবৰৰ ৰাইজৰ এই নুবুজা এজন ঠিকাদাৰ তেখেতসকলে কামৰ কি নমুনা জলসম্পদ বিভাগে আজি ইমান এই কামটোৰ ক্ষেত্ৰত নিমাত কিয় ইপিনে নগাঁও জিলা আয়ুক্তই এই ভয়ংকৰ বিপদৰ মাজতে কৰিছে উদ্ভট মন্তব্য
মথাউৰিৰ বিষয়ে টেকনিক্যাল জ্ঞান তেওঁৰ নাই বুলি দায় কৰাৰ চেষ্টা নগাঁও জিলাৰ আয়ুক্ত। এইটো তো ইৰোজনৰ কথা, অলপ টেকনিক্যাল কথা, এইটো মই ইমান এইটো মোৰ এইটো নাই যে মই ইয়াত কমেণ্ট কৰিব পাৰোঁ। তথাপিও এটা ব্ৰিজ হৈছে আৰু ডাঙৰ ব্ৰিজ হৈছে। কলঙক জীয়াই তোলাৰ অভিলাষী প্ৰকল্প যেন বুমেৰাং হৈ ধৰা দিছে নগাঁওবাসীৰ বাবে। 2017 চনত হাতীমুৰা বান্ধ ভাঙি জলপ্ৰলয়ৰ সৃষ্টি হৈছিল সমগ্ৰ মধ্য অসমত। এবাৰ পুনৰ হাতীমুৰা মথাউৰিটো ভগাৰ পিছত ভৰ বাৰিষাত বানৰ আশংকাত ত্ৰস্ত মানুহ পৰিছে কলঙপুৰীয়া ৰাইজ। মন্ত্ৰী কেশৱ মহন্তই কৈছে মথাউৰি কিয় ভাগিল তাৰ তদন্ত হ'ব, কিন্তু প্ৰশ্ন হৈছে প্ৰকৃত দোষী ধৰা পৰিবনে? হাতীমুৰাৰ পৰা নীলোৎপল বৰা আৰু দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম।